ফ্ৰেণ্ডছ ৱেলকাম টু মাই ইউটিউব চেনেল মই ৰেশ্মা মোৰ অন্য এটি ব্লগলৈ আপোনালোকক স্বাগতম আশা কৰিছোঁ আপোনালোকৰ যিহেতু শেৱালি ফুলৰ বতৰ মই ভাবিলোঁ অকণমান আজি শেৱালি ফুলে বনাওঁ আৰু খাবলৈ খুব ভালো পাওঁ মই আৰু এইটো বস্তু এইটো এনে পোৱাও নাযায় এতিয়া যিটো ফ্ৰেছ হয় ফ্ৰেছ ফ্ৰেছকৈ খালে খুব টেষ্টো হয় এনেই শেৱালি ফুলটো আমি দেখিছোঁ সৰুতে মা শুকাই মেলি থৈ কেনেও বনায় কিন্তু শুকাই মেলি থোৱা টেষ্টতকৈ মানে এতিয়া এইটো এইটো টেষ্টটো খুব ধুনীয়া পাওঁ আৰু কেঁচা কেঁচা যিটো ফুল বনোৱা যায় আজি মই শেৱালি ফুলৰ মাছৰ সৈতে বনাম আপুনি আপোনালোকে চাবচোন আপোনালোকে কেনেকুৱা পায় মোৰ শেৱালি ফুলৰ তৰকাৰীটো মই আজি মই মোৰ যেনেকুৱা মই যেনেকৈ বনাওঁ মই যেনেকৈ খাই ভাল পাওঁ আজি আপোনালোকক দেখুৱাম মই আৰু বাকী আৰু কি আৰু মোৰ অকণমান গাও বেয়া মূৰৰ বিষ চকুৰো প্ৰব্লেম হৈ আছে ডক্তৰৰ ওচৰতো যাব লাগে এইপিনে তো জল্দা জল্দি মানে খানাকেইটা বনাই মেলি আকৌ ওলাই যাব লাগিব এতিয়া সিহঁতকেইটা এতিয়া নাই স্কুলত গৈছে আজি যিহেতু এখেতো আছে তো ইহঁতক ইয়াত এখেতে অনা নিয়া কৰিছে সেইকাৰণে অকণমান সময়ো পালোঁ ভাবিলোঁ আজি অকণমান আপোনালোকক মোৰ তৰকাৰীটোৱে দেখাই দিওঁ কেনেকুৱাকৈ বনাওঁ শেৱালি ফুলৰ আহকচোন আজি মই মোৰ তৰকাৰী কেনেকৈ বনাওঁ অকণমান দেখুৱাওঁ আৰু আপোনালোকে ক'ব কেনেকুৱা হয় মই মাছ শেৱালি ফুলেৰে বনাম তো এইটোৰ কাৰণে মই ৰেডি কৰিলোঁ নহৰু তাৰপিছত আদা পিঁয়াজ জলকীয়া তেজপাত তো তেজপাতটো মই দিওঁ কাৰণ মাছৰ গোন্ধটো যাবলৈ মই তেজপাত প্ৰায় তৰকাৰীতে গোন্ধ ব্যৱহাৰ কৰোঁ তেজপাতটো তো মই সেইকাৰণে তেজপাতটো চবতে দি ভাল পাওঁ মচলা ব্যৱহাৰ কৰা নাই কাৰণ যিহেতু শেৱালি ফুল আৰু মাছৰ তৰকাৰীত আদা নহৰু পিঁয়াজ জলকীয়া তেজপাত এইখিনিতে হৈ যায় মাছৰ মচলা বেছি দিলে ইমান টেষ্ট নাহে শেৱালি ফুলত মই মচলা ইমান দিয়া নাই এনেই অকণমান মচলা পাতি বাৰু কোনে খাওঁ দিয়কচোন এতিয়া বেমাৰ আজাৰ কিমান হৈ আছে মানুহৰ এইবিলাক অকণমান দূৰত ৰাখি নিজৰ ঘৰত কৰা অকণমান আদা নহৰু এইবিলাকে তৰকাৰী বনাব লৈছে অকণমান পানী দি দিম এতিয়া পানীটো দিলো কেলে অকণমান এতিয়া নহৰু মানে পিঁয়াজ যিখিনি মচলা মই ইয়াতে দি দিলোঁ আদা নহৰু পিঁয়াজ জলকে যিখিনি দিলোঁ অকণমান পানী দিয়াৰ পিছত অলপমান মানে ভালকৈ মজি গ'লে তো এইটো পানী দিয়া হ'ল এইখিনি পানী সৰু যোৱাৰ লগে লগে এতিয়া যেতিয়া এই পানীটো দি দিলোঁ পানীটো নোহোৱা হোৱাৰ পিছত মই ইয়াত মাছখিনি পেলাই দি দিম পিঁয়াজটো অকণমান মজিবলৈ আৰম্ভ কৰিছে এতিয়া মই মাছখিনি ইয়াতে দি দিলোঁ এনে বেলেগ মাছৰ সোৱাদতকৈ মানে মাছৰ মূৰ বা এনেকুৱা সৰু মাছ মাছৰ পিচ থাকিলেও সৰু সৰুকৈ কাটি দিলে ভাল লাগে এইটো সোৱাদ হয় মানে মই এতিয়া শেৱালি ফুলকেইটা অকণমান ধুই লওঁ ধুই কেনে এইখিনি হৈ থাকক তাৰপিছত এতিয়া মাছৰ গোন্ধটো নাইকিয়া হৈছে তো মই মানে মাছৰ গোন্ধ থাকিলে খাব নোৱাৰোঁ যদি কেঁচা মাছৰ গোন্ধ এটা আছে ন এইটো থাকিলে মই মানে ভাল নাপাওঁ খাবলৈ সেইকাৰণে এতিয়া প্ৰায়খিনি মাছৰ গোন্ধ নোহোৱা হৈছে এতিয়া মই শেৱালি ফুলটো দি দিম মই শেৱালি ফুল দি দিম মাছ আৰু শেৱালি ফুলত ইমান ধুনীয়া কালাৰ হৈ যায় শেৱালি ফুলটো দিয়াৰ লগে লগে
প্রায় হব হয়েছে, তো শেওয়ালি ফুল প্রায় রেডি হয়েছে। ইয়াতে সব করে মই নামাই কেনে আজি আসলে শেওয়ালি ফুল আর মাছ, তো এইটাই আসলে আজি মোর শেওয়ালি আর মাছর রেসিপি। মই খুব খাই ভাল পাওঁ আৰু এইটো মই ইমান ড্ৰাই নকৰোঁ, অকণমান এনেকৈ জোল হৈ থাকিলে খুব ভাল পাওঁ। এইটো খাবলৈ খুবেই জুতি, মই খাই ভাল পাওঁ। মোৰ এতিয়া আজি হৈ গ'ল শেৱালি আৰু ইহঁতে যিহেতু শেৱালি ফুল নাখায়, সেইকাৰণে জলদি জলদি মই মুৰ্গী মাংসই অকণমান আৰু আছিলে, তো সেইখিনি বনাই দি দিলোঁ ইহঁতক জোল কৰি মেলি। এইটো যিটো কমন ৰেচিপি হয় চবৰে ঘৰতে হয় আৰু এইটো দেখুৱাব লগা কথাও নহয়, সেইকাৰণে দেখুৱাই নিদিলোঁ আৰু এনেকৈ বনাই মেলি ৰেডি কৰিলোঁ। এইখিনি হোৱাৰ পিছতে মই এতিয়া খাই মেলি আকৌ ওলাই যাবলৈ হ'ল, ইহঁতকেইটাও আহিয়ে পালি হয় স্কুলৰ পৰাই। এতিয়া আমি খাই মেলি বাই ডক্টৰৰ ওচৰত যাম আৰু। অকণমান আপোনালোকক এনেই দেখুৱাই দিলোঁ আৰু আজি কি বনালোঁ, কেনেকৈ দিনটো কটালোঁ, এনেকৈ হৈ খাই মেলি মই এতিয়া ডক্টৰৰ ওচৰত যামগৈ। এয়া মই গৈ পালোঁ AIG আই কেয়াৰ হস্পিটেল, এইটো আছে আপোনালোকৰ নিয়াৰ ডাউন টাউন হস্পিটেলৰ ওচৰতে হয়। তো মই এতিয়া ইয়াতে দেখুৱাম ডক্টৰক, ইয়াত আপোনালোকক ধুনীয়াকৈ চোৱাব পাৰি, গোটেইখিনি সুবিধাই আছে। গাড়ী পৰা নামি মেলি ওপৰত উঠি গৈ আছোঁ, গৈয়ে এনেকৈ সন্মুখত বৰ ধুনীয়াকৈ সজাই থৈছে, দেখিলে কিবা ভাল লাগে আৰু, হস্পিটেল নহয় কিবা হোটেল যেন অনুভৱ হয়। আৰু সন্মুখত এইটো এটা লিফ্ট আছে, আপোনালোকে লিফ্টেৰেও আহিব পাৰে, চেৰিদিও আহিব পাৰে। তো সোমাই একদম ফ্ৰণ্টতে এনেকুৱা কাউণ্টাৰটো আছে, য'ত আমি ফাৰ্ষ্ট গৈ তাত কাউণ্টাৰত এনেকৈ সোমাব লাগিব। আপোনালোকৰ যদি ৰেজিষ্ট্ৰেশ্যন হৈ থাকে ফিজ মাত্ৰ 400 হয়, ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিলে এক্সট্ৰা হয়, এনেকৈ তাত ৰেজিষ্ট্ৰেশ্যন কৰি কেনে ফিজটো ডক্টৰৰ ফিজটো দি দিব লাগে। আমাৰ হিৰো ইয়াত বহি আছে, মই ভাবিলোঁ অকণমান আপোনালোকক এনেকৈ দেখুৱাই দিওঁ ভিতৰখন। হিৰো একদম মোবাইলত ব্যস্ত। তো এইপিনে এনেকৈ চেম্বাৰবিলাক আছে ডক্টৰৰ, আইতা একদম টিভি চোৱাত একদম ব্যস্ত, আৰু দেখি ভাল লাগিলে তুলি দিলোঁ অকণমান। এইটো এটা ডক্টৰৰ চেম্বাৰ হয়, এনেকৈ লাইন লাইনকৈ আছে বহুতকেইটা, তাৰ সন্মুখত এনেকৈ এখন সেয়া আছে খোৱা বস্তু আৰু অকণমান খাবলৈ পাই সুখ চুখ লাগিলে। এই এতিয়া যে মানুহজন ওলাই আহে তাত এতিয়া ফাৰ্ষ্ট মোক মাতিব, তাত অকণমান চাই মেলি আকৌ নেক্সট মই ৰাইট ছাইডে আহিব লাগিব। মানে কাউণ্টাৰত সোমায়ে ৰাইট ছাইডে এনেকৈ জেনেৰেলখিনি দেখুৱায় আৰু লেফ্ট ছাইডত তাতে চচমা পায় ডক্টৰেও যায়, আৰু এয়া ফাৰ্ষ্ট মোক ইয়াতে এতিয়া চাব, এনেকৈ টেষ্ট কৰে ফাৰ্ষ্ট 3টামান, বা আই প্ৰেছাৰ চায়, আই কিমান পাৱাৰ আছে কি হৈছে সেইটো চায়, তাৰপিছত এনেকৈ চচমা লগাই দিয়ে কিমান পাৱাৰ লাগে। তো তাত সেনেকৈ চেক কৰি মেলি আমি এতিয়া লেফ্ট ছাইডে আহিলোঁ। তো লেফ্ট ছাইডে এইটো ডক্টৰৰ চেম্বাৰ হয়, এতিয়া এইটো চেম্বাৰত মই সোমাম। আৰু সন্মুখত এনেকৈ চচমাৰ দোকান এখন আছে, বৰ ধুনীয়া ডাঙৰ, দেখুৱাইছোঁ অলপ পিছত ভালকৈ। আমি দুটা বুঢ়া বুঢ়ী বহি আছোঁ এতিয়া ডক্টৰৰ ওচৰত সন্মুখত। এইটো এটা যোনে যাৰ ইঞ্চুৰেঞ্চ থাকে, মানে ইহঁতৰ ফৰ্থ ফ্ল'ৰত মানে অপাৰেশ্যনো হয়, তো ফৰ্থ ফ্ল'ৰত অপাৰেশ্যনত যাৰ ইঞ্চুৰেঞ্চ থাকে, তো ইঞ্চুৰেঞ্চৰ কামখিনি এই ইয়াত এইটো এইটো হেৰি কাউণ্টাৰত কৰা হয়। তো গোটেইখিনি সুবিধা আছে আৰু, পানী চানী খোৱাও সুবিধা আছে, এইখিনিত আছে, এইপিনে টয়লেট আছে। তো এনেকৈ দুটাই বহি আছে, এইফালে চকুৰেও নেদেখা হৈছোঁ, লাহে লাহে দৰৱ দিছে, দৰৱটো দিয়াৰ পিছত মানে চকুটো অকণ নেদেখা হয়। তো মোৰ প্ৰায় 1.5 ঘণ্টামান এনেকৈ ৱেইট কৰি এতিয়া মোক ডক্টৰে মাতিব, তো মই ইয়াতে ডক্টৰৰ তাত সোমাওঁ। ডক্টৰৰ পৰা ওলালোঁ, এতিয়া ওলাই ফুৰাওঁতে এনেকৈ চচমাযোৰ অকণমান কিবা কৰিব লগা আছিলে, সেইখিনি কৰিলোঁ ইয়াতে। নতুন চচমা নালাগিলে, সেইটো পাৱাৰতে হৈ যাব বুলি ক'লে, এনেকৈ তাত অকণমান চচমা চচমা ভাল কৰি মেলি। আৰু ওচৰতে এনেকৈ ফাৰ্মাচীখন আছে, ইয়াৰ পৰা মোৰ কাৰণে মেডিচিনখিনি ল'লে আৰু, তাৰপৰা মই চচমাযোৰ কালেক্ট কৰি কেনে এতিয়া আমি ঘৰলৈ গুচি আহিলোঁ আৰু। এয়াই আজি মোৰ দিনটো এনেকৈ পাৰ কৰিলোঁ, আপোনালোকক দেখুৱালোঁ কি কৰিলোঁ কি নকৰিলোঁ। আপোনালোকে ভালে থাকক, ময়ো ভালে থাকোঁ। আৰু মোৰ যদি ভিডিঅ'বিলাক ভাল লাগিছে প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব, কমেণ্ট কৰিব, লাইক কৰিব, আৰু মোৰ শেৱালি ফুলৰ ৰেচিপিটো কেনেকুৱা হ'ল সেইটোও কমেণ্ট কৰি জনাই দিব, তেতিয়াহ'লে ভাল লাগিব, মোৰ কষ্টৰ ফল পোৱা যেন অনুভৱ হ'ব। তো আজিলৈ এৰিলোঁ, বাই বাই।